মৃতদেহ উদ্ধাৰৰ ঘটনাত পলাতক হৈ থকা দুজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে জালুকবাৰী আৰক্ষীয়ে। দুদিন ধৰি চলা অভিযানৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰোহনশীল আৰু সাগৰ বাস্ফৰক। 26 মে'ত সংঘটিত হৈছিল এই জঘন্য কাণ্ড। 5 জন লোকে নৃশংসতাৰে হত্যা কৰিছিল ৰেলৱেৰ কৰ্মচাৰী সন্তোষ প্ৰসাদক। হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল সন্তোষৰ পত্নী আৰু 2 খুলখালী। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পত্নী, খুলখালী মোহন গিৰি আৰু সুৰজ গিৰিক। তেতিয়াৰে পৰা পলাতক হৈ আছিল আন 2 সহযোগী ৰোহন আৰু সাগৰ। আজি আৰক্ষীয়ে পাণ্ডু অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰিছে 2 হত্যাকাৰীক। মন কৰিবলগীয়া কথা যে পাৰিবাৰিক অশান্তিৰ ফলতেই সংঘটিত হৈছিল এই ঘটনা। 25 মে'ৰ নিশা পূব গোটানগৰ ৰেলৱে কলনীৰ 55B নম্বৰ কোৱাৰ্টাৰত এখন বঠিৰে ৰেপি ৰেপি হত্যা কৰা হৈছিল সন্তোষ প্ৰসাদক। এদিনৰ পাছত মৃতদেহটো ট্ৰাংকত ভৰাই শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰ নদীত পেলাবলৈ নিছিল হত্যাকাৰীকেইটাই। কিন্তু সৌভাগ্যক্ৰমে সেই স্থানত উপস্থিত হয় কামৰূপ আৰক্ষীৰ এটা দল, ফলত মৃতদেহ পেলাই পলায়ন কৰে হত্যাকাৰীকেইটাই। আৰক্ষী দলটোৱে পিছ লৈ আটক কৰে সন্তোষ প্ৰসাদৰ খুলখালী তথা তেওঁৰ অন্যতম হত্যাকাৰী মোহন গিৰিক। তাৰ পাছতেই আৰক্ষীয়ে আৰম্ভ কৰে জোৰদাৰ তদন্ত। এই তদন্তত আৰক্ষীয়ে পত্নী গীতাগিৰি প্ৰসাদ আৰু আন এজন খুলখালী সুৰজ প্ৰসাদক গ্ৰেপ্তাৰ কৰে। 26 মে'ৰ নিশা শৰাইঘাট দলঙত সংঘটিত কাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্যৰ।